Sokong badulah studio tuas bida Guswami. Ira bidang bateri. Rajat 8 kota di Goa dikhe corona virus atau akran atau luka mitur khayngha. Botamana lo corona peran kahisya 790 jan luka. Botamana lo 1,91 haja tini khatan khatan 90 jan corona akran atau bika 25 ghanta 1,000 fasta hijan corona akran atau sinakto korahuze. Yare Goa ti dukha bateri jan jur hatol 1,000 jan sinakto korahuze. Corona positivity har huze tini dukhamik 100 khatan kha. বুধবার দিনটোতে 32408টা টেস্ট সম্পন্ন হৈছে বৰ্তমানলৈ আৰোগ্য লাভ কৰিছে 159833 জন লোকে চিকিৎসাধীন হৈ আছে 30767 জন ৰোগী গৰমা জনাইছো ৰাজ্যত 8 শতাধিক হোৱাৰ দিশে কৰোনা ভাইৰাছত আক্ৰান্ত লোকৰ মৃত্যু সংখ্যা বৰ্তমানলৈ কৰোনায়ে প্ৰাণ কাঢ়িছে 794 জন লোকৰ বৰ্তমানলৈ 191397 জন কৰোনাত আক্ৰান্ত হৈছে বিগত 24 ঘণ্টাত 1100 88 জন কৰোনা সিনাক্ত কৰা হৈছে আক্ৰান্ত হোৱা ৰোগী সিনাক্ত কৰা হৈছে ইয়াৰে গুৱাহাটী সংখ্যা 232 জন জুৰহাটত 111 জন সিনাক্ত কৰোনা পজিটিভিটিৰ হাৰ 3.67 শতাংশ বুধবাৰ দিনটোত 32408টা টেষ্ট সম্পন্ন কৰা হৈছে আৰু এতিয়ালৈকে আৰোগ্য লাভ কৰিছে 159833 জনে চিকিৎসাধীন হৈ আছে 30767 জন ৰোগী Kalau bangga itu betul kita